Hi and hello to everyone and welcome back to my YouTube channel and welcome back to yet another Priyanka's vlog. So aji ami koi asu Bogibeel aru jam Kanchanjunga ma video apnalokku dekhao video tu jodi bhal pai dile like share aru comment korbo na pahorbo. So amar journey start hoise ami koi asu hibagar pora Bogibeel aru etia bajise 12:30 ami ulaisu he ghor pora 12:30 aru tat koi ketat paung goi dekhai asu apnalok sai jao video tu agole. আমি ফাইনালি পাবলে হৈছে আৰু Bogibeel তাৰ আগতে এখন ব্ৰিজ দেখিছো বৰ ধুনিয়া ভাবিলো কেপচাৰ কৰি লওঁ আৰু এতিয়া জাস্ট পাবলে অলপমান সময় আছে সো ভিডিওটো চাই সো ফাইনালি আহি পাই গলো Bogibeel ব্ৰিজ আৰু এয়া মই আছো মোৰ হাতত আছে এখন ফ্লেগ কিয়নো আজি হৈছে 26th অফ জানুৱাৰী ৰিপাবলিক ডে আৰু এয়া এখন আছে Bogibeel ব্ৰিজ আৰু চাই যাও আপোনালোকে নাজাৰা Bogibeel ব্ৰিজৰ ওপৰৰ পৰা দেখিছো চাও চাও আৰু এইখনে হৈছে Bogibeel ব্ৰিজ আৰু কিনো কম আপোনালোকে সকলোৱে চাগে জানে এইখন হৈছে ৰেল কাম ৰোড ব্ৰিজ য'ত ওপৰেদি গাড়ী চলে আৰু ইয়াৰ মাজৰ যিটো খাপ আছে এইফালেদি চলে ৰেল আৰু চাওক Bogibeel আহিলোঁ আহি ভাবিলোঁ যে কাঞ্চনজংঘা গৈ আহোঁ একদম ওচৰতে লাগি আছে কাঞ্চনজংঘা আৰু আহি এই জাষ্ট আহি পাইছোঁহি আমি কাঞ্চনজংঘা আৰু ইয়াতে টিকেট কাটি ভিতৰলৈ যাম তাৰপিছত দেখাই আছোঁ আপোনালোকক চাই যাওক ভিডিঅ'টো আগলৈ ইয়াৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আৰু মই বেছি কথা নকওঁ তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে জাষ্ট চাই যাওক চাই গ'লে সকলোবিলাক বুজি পাই যাব গাইজ এতিয়া মই বস্তু দেখাম এইটো হৈছে এইটো আৰ জি এফ য'ত ফটো ক্লিক কৰিবলৈ ইমানেই মানুহৰ ভিৰ আৰু আমি ক্লিক কৰিব ইমান টাইম ৰ'ব লগা হৈছে ন কি কম হয় আৰু এয়া আমি আহিছে এইটো চাইড আৰু এইবিলাক বৰ্ডবিলাক চলি আছে দেখিয়ে কিবা ভাল লাগিছে মানে ইমানেই ধুনীয়া জেগা ভালকৈ টাইম লৈ আহিব লাগিব আমি টাইম খুব নিজৰ হাতত চ' সেইকাৰণে ভালকৈ ঘূৰাও নহ'লে যি পাৰোঁ ভিডিঅ'ত দেখাই যাওক তাৰ লগত চাই যাওক আগলৈ টিকলো এইখন হৈছে এখন পেইণ্টিং য'ত আছে আমাৰ সকলোৰে মৰমৰ জুবিনদা আৰু তাৰ তলতে আছোঁ মই বহি আছোঁ ইয়াতে অলপমান পজিটিভ চেষ্টা কৰি আছোঁ আৰু এইবিলাক হৈছে কটেজ যিবিলাক আপোনালোকে দেখিছে পাহাৰ বনোৱা আছে আৰু ইয়াত ধুনীয়াকৈ মানুহবিলাক বহি আছে আৰু আজি ইমানেই ভিৰ কেলেকি আজি হৈছে বন্ধ দিন আৰু মানুহ আৰু এইবিলাক হৈছে কটেজ য'ত আপোনালোকে ফুড অৰ্ডাৰ কৰি খাব পাৰে আৰু সৌখন দেখিছে এখন হৈছে এখন ব্ৰিজ য'ত কটেজ বোলে আপুনি আপোনালোকে আহিব পাৰে এই ছাইডৰ পৰা
আৰু এয়া হৈছে কাঞ্চনজংঘাৰ গধূলি সময়ৰ ভিউ। আৰু দিনতকৈ বেছি এতিয়াহে ধুনীয়া লাগিছে, কিয়নো বহুত ধুনীয়াকৈ লাইট চাইট ডেকৰ কৰি থৈছে আৰু ইমানেই বেছি মানুহ যে মই ভিডিঅ'টো ভালকৈ কৰিব পৰাই নাই। আৰু এইবিলাক মানুহ ৰৈ আছে তাত ফটো মাৰিবৰ কাৰণে। এয়া হৈছে বগীবিল ব্ৰিজৰ নাইট ভিউ। এখন হৈছে মৰাণৰ এখন ৰেষ্টুৰেণ্ট। আমি ইয়াত আহিলোঁ, আহি ইয়াতে কিবা এটা খাওঁ, ইয়াত কিবা এটা খোৱাৰ পিছত ডিৰেক্টলি গৈ আছোঁ ঘৰলৈ। আৰু মই ভিডিঅ'টো এণ্ড কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। থেংকছ ফৰ ৱাচিং, কিপ ছাপৰ্টিং এণ্ড স্প্ৰেড চাম লাভ। বাই বাই।